নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেলত স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই দুপৰীয়াৰ সাজত বনাব লৈছোঁ সজিনা। সজিনা খাই বহুত ভাল লাগে মোৰ। সজিনাটো আমি প্ৰায় সকলোৱে বনাওঁৱে, কিন্তু মই ভাবিলোঁ আজি সজিনা অকণমান বেলেগকৈ বনাওঁ, লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। তেতিয়াহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আহক তেতিয়াহ'লে আৰু পলম নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। বাদামখিনি মই ভাজি লৈছোঁ আৰু এয়া লৈছোঁ বিলাহী। এতিয়া এইখিনি মিক্সিত পিচি ল'ম। আৰু দিছোঁ অলপ আদা, লগতে দুটা জলকীয়াও দি দিলোঁ। আৰু এইফালে লৈছোঁ পিঁয়াজ, আলু আৰু থেতালি লোৱা নহৰু। আৰু সজিনাখিনি কাটি ভালদৰে ধুই লৈছোঁ। গেছত কেৰাহীখন পাতি দিলোঁ। কেৰাহীখন ভালদৰে গৰম হোৱাত ইয়াত দি দিলোঁ মই সৰিয়হৰ তেল। সৰিয়হৰ তেলখিনি গৰম হৈছে, ইয়াত এতিয়া দিম মই পিঁয়াজ। পিঁয়াজখিনি আধা ভাজ খোৱাত দি দিলোঁ থেতালি লোৱা নহৰুখিনি। এতিয়া এইখিনি ৰঙচুৱাকৈ ভাজি ইয়াতে আলুখিনি দি দিলোঁ। আলুখিনি মই অলপ ভাজি ল'ম। আলুখিনি অলপ ভাজ খোৱাত ইয়াত মই সজিনাখিনি দি দিম। সজিনাখিনি এবাৰ লৰাই ইয়াত মই সোৱাদ অনুসৰি নিমখ দি দিম। আৰু দিলোঁ হালধি আৰু অলপ ধনিয়া গুড়ি। এতিয়া এইখিনি মাজে মাজে লৰাই ভালদৰে ভাজি ল'ম। আৰু এয়া মই আপোনালোকক দেখুৱাই দিলোঁ মই যে পেষ্টখিনি বনাইছিলোঁ। এইখিনি ভালদৰে ভাজ খালে ইয়াতে এতিয়া মই পেষ্টখিনি দি দিম। বাদামৰ পেষ্টখিনি দি এইখিনি আকৌ অলপ ভাজি ল'ম। এইখিনি ভালদৰে ভাজ খালে ইয়াত এতিয়া মই দি দিলোঁ অলপ পানী। এতিয়া মই ঢাকনিখন দি গেছটো ল' ফ্লেমত দি ভালদৰে এইখিনি সিজিব দিম। এইখিনি আধাখিনি সিজিলে এতিয়া মই ইয়াত দি দিলোঁ অলপ জিৰা গুড়ি আৰু অলপ গৰম মছলা। এইখিনি দি মই আকৌ অলপ সিজিব দিম যাতে পানীখিনি শুকাই যায়। পানীখিনি ভালদৰে শুকাই গ'ল। ইয়াত এতিয়া মই দিম কাটি লোৱা মান ধনিয়া।
এয়া মোৰ বাদাম দিয়া সজিনা বনোৱা হৈ গ'ল। আপোনালোকে এবাৰ ট্ৰাই কৰিবচোন, খাবলৈ টেষ্টি হয় আৰু খাই কেনেকুৱা পায় আপোনালোকে জনাব। আপোনালোকে সজিনা এনেকৈ বনাই খাইছিলেনে? যদি নাই খোৱা এবাৰ বনাই খাবচোন, খাই ভাল পাব। সজিনা বেয়া পোৱা কোনোবা আছে যদি সিহঁতেও এনেকৈ বনালে নিশ্চয়কৈ খাব। তেতিয়াহ'লে ভিডিঅ'টো চাই যদি ভাল লাগিলে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু আপুনি যদি মোৰ ভিডিঅ' আজি ফাৰ্ষ্ট টাইম চাইছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগতে বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই যায়। তেন্তে পুনৰ মোৰে এটি নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। বাই বাই।